বন্ধুসকল নমস্কাৰ। আশা কৰোঁ সকলো ভালে কুশলে আছে। বতৰ খুবেই ঠাণ্ডা। গাহৰি পোৱালিবোৰে এতিয়াও ৰ'দ পাব পৰা অৱস্থাত নাই। সিহঁতক গতিকে আমি ট্ৰিপ লাইটেৰে ৰাখিছোঁ আৰু এয়া আমি নেটবিলাক টানিয়ে থৈ দিছোঁ। এতিয়ালৈকে উঠোৱা নাই। আমাৰ ইয়াত বৰষুণ দি আছে। আপোনাৰ গাহৰি পোৱালি ঠাণ্ডা পালে সিহঁতে গৰম যদি সম্পূৰ্ণ নাপায় তেতিয়াহ'লে গ্ৰ'থতো অলপ প্ৰব্লেম হয়। আজি বন্ধুসকল মই অলপ আপোনালোকক পিগলেটৰ স্কিনৰ বেমাৰত ব্যৱহাৰ হোৱা এই মেডিচিনটোৰ কথা ক'বলৈ ওলাইছোঁ, ইণ্টাছেফ। এইটো আপোনালোকে আমাৰ পিগলেটখিনিক কিছুমানক লক্ষ্য কৰিলে দেখা পাব সিহঁতৰ স্কিনত। আপোনালোকে এই এজনীক চাব পাৰে, স্কিনত ৰঙা ৰঙা আপোনাৰ গুটি গুটি উঠিছে। সেইটো এটা স্কিনৰ প্ৰব্লেমে হয়। আমি সিহঁতক এনে আমাৰ বসন্তৰ দৰেও অলপ ভাবিব পাৰোঁ, সেনেকুৱা স্কিনৰে প্ৰব্লেম এটা। গতিকে এই প্ৰব্লেমটোত আপোনালোকে পোৱালিবিলাকক এইটো মেডিচিন ইণ্টাছেফ ব্যৱহাৰ কৰিব পাৰে। 10 কেজি বা 10 কেজিৰ তলত হ'লেও 150 mg এবাৰত লগাব লাগিব। এইটো আপোনাৰ 1 গ্ৰাম হয়। ইয়াতে আপোনাৰ 1 গ্ৰামত আপোনাৰ 1000 mg হ'ব। আমি তাৰ পৰা 150 mg দিব লাগিব। আৰু এইটো আপোনাৰ 1 শ্বট হয়, 1 টাইম ইউজ। গতিকে কিছুমান পালকৰ এটা বা দুটাত হ'ব পাৰে, তেওঁলোকে এইটোৰ কম ড'জৰ ল'ব পাৰে। এইটো আমাৰ 1 গ্ৰাম আছে। 0.25 গ্ৰামৰো পোৱা যায় বজাৰত, এইটো এভেইলেবল হয়। আপোনালোকে কম পৰিমাণৰ কম্পজিশ্যন থকা ইনজেকশ্যন কিনিও ব্যৱহাৰ কৰিব পাৰে। এইটো পেনিচিলিন ফৰ্মত আছে। আপোনালোকক এইটো দেখুৱাই দিছোঁ। এইটো আপোনাৰ ভিতৰত পাউডাৰ ফৰ্মত আছে। এইটো পেনিচিলিন ফৰ্মত বুলি কোৱা হয়। ইয়াক আপোনাৰ ইয়াত ভিতৰত আপোনাৰ ষ্টেৰিল ৱাটাৰো আছে। এইটো 10 ml ষ্টেৰিল ৱাটাৰ। এইটোৰ লগত মিলাই কিনে এটা পিগলেটক 150 mg কৈ দিব লাগিব। এতিয়া মই ফাৰ্মত অকলে আছোঁ কাৰণে মই আপোনালোকক ইনজেক্ট কৰাটো দেখাব নোৱাৰিম, কিন্তু আপোনালোকক এই মেডিচিনটো দেখালোঁ, ইণ্টাছেফ। বা ইয়াৰ সলনি আপোনালোকে এভিল বুলিও এটা আছে, সেইটো ব্যৱহাৰ কৰিব পাৰে। ধন্যবাদ। ভিডিঅ'বোৰ চাই ভাল পালে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেলটো যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকৰ দিহা পৰামৰ্শ থাকিলে আমাক কমেণ্ট হিচাপে জনাব। সকলো গাহৰি পালকৰে জয় হওক। সকলো গাহৰি পালকৰে খবৰ সুখৰ হওক। ধন্যবাদ।